ভিলেজ টুরিজম তো প্রমোট করিবর কারণে আমি ট্রাই করিল তে ভিলেজ টুরিজম হই গল তার কারণে আমি ডিম্পু বড়ুয়াক লৈ আহিলো তার পিছত আমার মধুস্মিতা শর্মা পুরা গাহরি পোয়া যাব না পুরা গাহরি সুঙাত দিয়া পোয়া যাব হ্যাঁ ইয়া পায়ক বনাই রেডি হই গল আর এ আপনার কেকটো মাইনাই বনাইছে মাকে বনাইছে আর এ আপনার গোলা মাইনাই ধুনিয়াকে কেকু বনায় আর ইয়াত প্রসাদর আপনার সকল বস্তু এয়া যোগাড় করে থাকে এয়া আনারস কাটি থা হয়েছে এয়া আপনার কল নারিকল আদা তারপর এইফিলে নিমখ থাকে চেনি থাকে নারিকল তারপর এইফিলে আঙুর বুট আর এইফিলে আপেল কাটি থাকে মগু বুট সকলখিনি রেডি হয়ে গল অসমিয়াত এখার কথা আছে নহয় যে আপন কুশল চাবা যেবে তেবে নিরিবাহা যুগ ধর্ম আমার গুরুজনায় দিয়ে থাকে যাওয়া এই বাণীসারে আজি মই ভিডিওটো আৰম্ভ কৰিবলৈ ওলাইছোঁ আৰু ইয়াৰ মূল কাৰণটো হৈছে যে আজি আমাৰ মৰমৰ আচলতে উপজা দিন আৰু ইয়া ঘৰৰ থাপনাত আমি চাকি ধূপ জ্বলাই পেলাই অকণমান প্ৰাৰ্থনা কৰিব বিচাৰিছোঁ এয়া মৰম মই দেখাই দিছোঁ চোৱা এইফালে চোৱা তাৰ অকণ আজি জগৰ লাগি আছে মাকে গালি পাৰিলে ন এইফালে চাই দিয়া এয়া মৰমৰ আজি অকণমান মানে দুখ লাগিছে আৰু এয়া আয়েকে আইতাহঁতে ইয়াত থপনাত যোগাৰ কৰিছে আচলতে মই আপোনালোকক কৈছোঁ যে আপোনাৰ কুশল চাবা যেবে তেবে নেৰিবাহা যুগ ধৰ্ম এতিয়া আজিকালি বাৰ্থডে মানে দুই প্ৰকাৰ হৈ গ'ল এয়া আপোনাৰ যি মূল আচলতে কাম থপনাত আপোনাৰ আয়েকে চাকি ধূপ জ্বলাইছে প্ৰসাদ যোগাৰ কৰি আছে আৰু এগৰাকী আয়েকে আৰু এয়া প্ৰসাদ ইয়ালৈ লৈ আহিব ইয়াত সেৱা জনাম আৰু তাৰপিছত মাকে আপোনাৰ নিজে কেক বনায় কেক বনাইছে সেইটো এটা যে যুগৰ লগত মিলাই পেলাই আকৌ কেকটোও কাটিব লাগিব এই দূর ধরনের আপনার এয়া মানে জন্মদিনের এয়া ব্যবস্থা করা হয়েছে আয়েকে প্রসাদ লৈ আহিছে এয়া থপনাত আগবহাই দিবর কারণে আর এয়া থপনাত এটা আগবহাই দিব আর মরমর মানে লগর উচরে আমার মরম আপনার ছবছর তার সম্পূর্ণ হব আর সাত বছরত সি সোমাবগে আর একটা কথা ইগন্তে মই কৈ থও যে আমার শাস্ত্রটো এখার কথা আছে যে শিশুসকলক সদায় ছবছৰলৈকে মৰম কৰিব লাগে আৰু ছবছৰৰ পিছত শাসনৰ দৃষ্টিৰে চাব লাগে আৰু যেতিয়া ষোল্ল বছৰ হয় তেতিয়া আপোনাৰ বন্ধুত্ব সুলভভাৱে চাব লাগে আজিৰ পৰা ময়ো যি ছবছৰলৈকে মৰম কৰিবলগীয়া আছিলে কৰিলোঁ এতিয়াও কৰিম কিন্তু অকণমান শাসনটো এতিয়া বাঢ়িব আজিলৈকে তাক মাৰি পোৱা নাছিলোঁ এচাটো এতিয়া হয়তো আজিৰ পৰা দুই এচাত লগাম জন্মদিনত মাকে কিবা এটা কব কি কবা কোৱা তোমাৰ ল'ৰাটোলে আশীৰ্বাদ থাকিল ন মৰম থাকিল ভাল হওক ভাল মানুহ হওক পঢ়া শুনা চব ফালৰ পৰা অকণমান আৰু গালি পাৰিছিলোঁ কান্দিলোঁ সেইকাৰণে চুমা এটা দি দিছোঁ আৰু মৰম ভাল হৈ গ'ল এতিয়া ন এটা হাঁহি এটা মাৰি দিয়া কেক কাটিবলৈ তেতিয়াহে অমুক এটা দি দিয়া চুমা আমাৰ মৰমে এইবাৰ কি কৈছে এটা ভাল কথা কৈছে মৰমে মোবাইল নেচায় আৰু এতিয়া এইটো ডাঙৰ প্ৰতিজ্ঞা তাৰ ন এইবছৰ কি কৰিবা অহা বছৰলৈকে সি নাচায় এবছৰ মোবাইল নাচাওঁ বুলি কৈছে এবছৰ নাচায় আৰু আজি মেডাম মেফিৰ দিনাই আমাৰ মৰম আমাৰ মাজলৈ আহিছিলে আৰু সেইকাৰণে মানে বহুত সুবিধা হয় বন্ধ থাকে আৰু এই বন্ধৰ দিনটোত আপোনাৰ ওলাই আহিবলৈও ভাল আজি আমি আহিলোঁ যিহেতুকে ঘৰত বাৰ্থডেটো ইমান ডাঙৰকৈ আয়োজন নকৰিলোঁ সেইকাৰণে আহি আছোঁ কাৰ্বি ব্লক অকণ ফুৰিবৰ কাৰণে আৰু কাৰ্বি ব্লকলৈ আহিছোঁ প্ৰথমবাৰৰ কাৰণে
আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে চাব পাৰিব। মোৰ যিসকল ভিউৱাৰ্ছ আছে, যিসকলে অহা নাই বা যিসকলে কাৰ্বি ব্লকৰ বিষয়ে নাজানে, তেওঁ খুব ভাল পাব, ভিডিঅ'টো চাই থাকিব। ৰাস্তা বনাই আছে, ৰাইজে আহিলে ভাল পাব দুদিনমানৰ পিছত। আৰু মোৰ আপোনালোকে পেজটো ফ'ল' কৰিব, ৰিয়েল হিৰো বুলি আছে। আৰু যিসকলে মোৰ এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সেইসকলে ছাবস্ক্ৰাইব কৰি দিব। এটা সুন্দৰ পৰিৱেশ আপোনালোকৰ ইয়াত মই দেখাম আজি। টিকেট কৰি ল'ব লাগিব ন? কিমান? এজনৰ 20 টকা। হয় হয়। আৰু আমি ইয়াতে আহিছোঁ, প্ৰথমতে টিকট ল'লোঁ এয়া টিকট কাউণ্টাৰত। আৰু এওঁলোকৰ পৰা জানিম একচুৱেলি এই কাৰ্বি ব্লকৰ বিষয়ে। আপোনালোকে এই জেগাটোৰ একদম পূৰা এড্ৰেছটো কৈ দিয়ক এবাৰ ভালকৈ। অঁ, আমাৰ এড্ৰেছটো ইয়াত কাৰ্বি ব্লকৰ, এইটো আমাৰ পথাইলাংছো, গোটেইটো আমাৰ অল ব্লকটো মানে এৰিয়াটো ব্লক আমাৰ, যিটো ইয়াত পথাইলাংছো বুলি কয়, পথাইলাংছো বুলি কয় আমাৰ চুবুৰীটো। এইটো 6টা চুবুৰী আছে আমাৰ কাৰ্বি ব্লকৰ। 6টা চুবুৰী আছে আমাৰ, এইটো পথাইলাংছো, এইটো আমাৰ খুৰা ৰং পৰে। এইটো পথাইলাংছো মানে আমাৰ সেইটো জানৰ নামটো, এইটো পথাইলাংছো, এই জানটোৰ নাম পথাইলাংছো ন? পথাইলাংছো জানৰ কাৰণে আপোনাৰ এই জেগাটোৰ নাম পথাইলাংছো। আমাৰ এনেই চুবুৰীটো আমাৰ খুৰা ৰং হয়। আৰু বিশ্বনাথ চাৰিআলি পৰা কিমান সময় আহিব লাগে? বিশ্বনাথ চাৰিআলি পৰা কিমান সময় আহিব লাগিব? ইয়াৰ পৰা 16 কিলোমিটাৰ ন? আমাৰ পাভৈৰ পৰা 7 কিলোমিটাৰ আছে, পাভৈ পাছালিৰ পৰা কেই কিলোমিটাৰ আছে মুঠতে, পাভৈৰ পৰা ইয়ালে 7 কিলোমিটাৰ আছে আৰু ইফালে টোটেল মুঠতে 16 কিলোমিটাৰ। বিশ্বনাথ চাৰিআলিৰ পৰা আপোনালোকে আহিলে, যিসকলে আহিব বিচাৰে ভিডিঅ'টো চাই পেলাই গম পাব। আৰু এতিয়া আমি কাৰ্বি ব্লকৰ ভিতৰলৈ সোমাই আহিছোঁ, আপোনালোকক দেখুৱাইছোঁ। আৰু এটা সুন্দৰ আপোনাৰ পৰিৱেশ ইয়াতে তেওঁলোকে মানে বনাই থৈছে। এতিয়া অৱশ্যে অলপ পৰিৱেশটো শুকান হৈ আছে, কাৰণ এতিয়া অকণ গছপাতবোৰ পৰি পেলাই যেতিয়া নতুন কুঁহপাত ওলাব তেতিয়া তাৰ পৰিৱেশটো আৰু খুব সুন্দৰ হ'ব বুলি আমি আশা কৰিছোঁ। আপোনালোকে আজৰি সময়ত ইয়াত কেতিয়াবা সময়টো কটাবলৈ আহিব পাৰে। আৰু এয়া আমি এইফালে আপোনালোকক দেখুৱাইছোঁ, ব'লক। মৰম আজিকালি অকণমান মানে ডাঙৰ হৈছে যে সি ভয়ে নকৰা হৈছে। আৰু এয়া আপোনাৰ পানীৰ মাজত সি মানে পানীৰ ওপৰেদি গৈছে, দেখিছেনে? ভয়ে কৰা নাই। এইটো বয়সত একচুৱেলি আমি খুব ভয় কৰিছিলোঁ, সেই ৰেলৰ দলঙত উঠিলে যেনেকৈ ভৰি কঁপে ঠিক তেনেকুৱা ভয় এটা খাব বুলি ভাবিছিলোঁ, কিন্তু নাই খোৱা। আৰু খুব ধুনীয়া লাগে একচুৱেলি এনেকুৱা পৰিৱেশত দিনটো কটাব পাৰিলে। সকলো আহিছো, মিলি জুলি থাকিছো তিনিটা ৰাতি। আমাৰ এটা কেম্প আছিলে বিশ্বনাথ কলেজৰ পৰা আহিছো এনএছএছৰ। NSS ন? এটো মানে NSS, এটো কি হ'ব ফুল মিনিংটো? নেচনেল সার্ভিস স্কিম হয়, মানে ৰাইজৰ সেৱা আগবঢ়োৱাৰ কাৰণে ছ'চিয়েল ৱৰ্ক। NSSৰ লগতো হৈছে নট মি বাট ইউ। তাৰপিছত আমাৰ NSSৰ ছাৰ আহিছে ৰাজেশ্বৰ বড়ো ছাৰ বিশ্বনাথ কলেজৰ, তেওঁ আছামিজ ডিপাৰ্টমেণ্টৰ লেকচাৰাৰ হয়। তেওঁৰ লগত আহিছোঁ, আমি 7-দিনীয়া কেম্পটো কৰিলোঁ, আজি এতিয়া অন্তিম দিন যাবলৈ ওলালোঁ। আৰু ছাৰৰ লগত অকণ কথা পাতিম। মই মোৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। আৰু ইয়াতে আপোনালোকৰ NSS, এইটো আপোনাৰ ছ'চিয়েল ৱৰ্ক হয় ন? এইটো আপোনালোকৰ যিটো ছ'চিয়েল ৱৰ্ক, আৰু তাৰ কাৰণে আপোনালোকে ইয়াত কেম্প কৰিছিলে ন? আমি 2 বছৰ আগতে কৰিছিলোঁ, আৰু তাৰপিছতে এইখিনি ডেভেলপ কৰা হৈছে। আগতে ৰাস্তা ঘাটো নাছিলে, আমি ৰাস্তা ঘাটৰ চৰকাৰীভাৱে গোটেইখিনি কৰি দিলে আৰু আগবাঢ়ি আছে, এই ৰাস্তাটো হৈ আছে। অঁ, ইয়াত 12টা ফেমিলি চলি আছে ইয়াৰ পইচাৰে, এতিয়া 20 টকাকৈ যি দিয়ে সেই পইচাৰে চলি আছে। আৰু আপুনি অকণ কৈ দিলে, আপোনাক লগ পালোঁ যিহেতুকে ভাল হ'ল, মানে ইয়াতে বিশ্বনাথ কলেজে এডপ্ট কৰি লৈছে, সেই বিষয়ে অকণমান কৈ দিলে ভাল লাগিব। একচুৱেলি এখন গাঁও মানে এডপ্ট কৰিবলৈ দিয়ে NSSৰ ফালৰ পৰা। আমি বিচাৰি বিচাৰি এখন শান্ত গাঁও পালোঁ। গাঁওখন পাই আমি ইয়াতে ভাবিছিলোঁ যে অলপ চাফ চিকুণ এইবিলাক
জেনারেলি কলেজ বিলাকে জেনেকে করে সব কলেজের এখন কই গাঁও আছে আমার গাঁও এখনো আছে আমি ইয়াতে করোতে কিন্তু আমি অল্প বেলেগকে করব বিচারিল আমার কথা হয়েছে যে আহি সাফ চিকুণ করে থাকলে মানুষ সলনি করব নয় দুখিয়া গাঁও ভিলেজ ট্যুরিজম তো প্রমোট করবর কারণে আমি ট্রাই করল ভিলেজ ট্যুরিজম হয়ে গেল তার কারণে আমি ডিম্পু বড়ুয়াক লো আহিল তারপর আমার মধুস্মিতা শর্মা তেনেকাকে আমি কাম করে আছো আর আগবাড়িছে কেটামান কাম করবলে আছে আমি নাইট স্টে করি তারপর আর যি পারো করে যাব গরু গাড়ি গরু রথ নহয় আকো কোয়া এটা মই খুদিছো কোয়া এখন কি গরু গাড়ি আসলে খুব ধুনিয়া প্রাকৃতিক পরিবেশ আপনার দেখাইছো আহিব কেতিয়াবা আপনাদের একদম নিরিবিলি পরিবেশ আপনাদের ইয়াতে থাকিব পৰাৰ ব্যবস্থা আছে আর ইতিমধ্যে আপনাদের গম পাইছে যে ইয়ার বারোটা পরিয়াল ধুনিয়াকে চলি থাকিব পৰা এটা ব্যবস্থা করে দিছে যে বিশ্বনাথ কলেজ সেই বিশ্বনাথ কলেজ এই গাঁওখন এডপ্ট করেছে আর ইয়াত কেনে ধরনে একচুয়ালি পরিচালনা করেছে আপনাদের পরিবেশটা দেখিয়েই গম পাইছে সাগে সুন্দর একটা পরিবেশ আর এটা আমি অকমান উপরলে গৈছো উপরলে রবা দেহা তুমি অকলে নয়িবা নহয় ফুলে বন্ধ আছে দুয়ার আর এই একটা চাংঘর ভয়ে নকরেও আজিকালি পোয়ালি নহয় ভয় লাগিছে এতিয়া অকমান তোমার যে কাপড় যে লেতেরা হয়ে গেল গম পাইছা না বেটা ইয়াত আপনাদের রাতে আহি ধুনিয়াকে থাকিব পারে চাংঘর উপর দেহা আর উপরলে না যাবা বেটা বন্ধু সকল এটা আমি একদম এটা চাংঘর উপর উঠি আছো আর ইয়াত আহিলে আপনাদের থাকিব পারিব ধুনিয়াকে রাতে থাকিব পারিব আপনার এই যে ইকো ক্যাম্প আছে আর এটা সুন্দর পরিবেশ এতে আছে হবা কোনোবা ফটো উঠিব কোথাও কোথাও কেনেকুৱা লাগিছে মৰম আজি বার্থডে কারণে ইয়ালে আহিলো যে তুমি কোৱাচোন ভাল লাগিলে নে বার্থডে নাপাতিলো নাই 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 তোমাৰ যে বার্থডেটো এবাৰ একো নাপাতিলো তেনেকে কেনেকুৱা লাগিছে তাৰ কাৰণে তোমাৰ মনটো বেয়া লগা নাই সেইটোতো চাম নহয় নহয় বার্থডে আমি দুকপিমান ফটো উঠিলো সেলফি পইণ্ট আৰু এতিয়া ইয়াৰ পৰা যাবগৈ ওলাইছো বন্ধুসকল আপোনালোকে ভিডিওবোৰ চাই পেলাই কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই জনাব আৰু যদি ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু চাওক এনেকৈ বহিব পাৰে ইয়াতে আপোনাৰ ব্যৱস্থা কৰি দিছে সব বাঁহৰে আপোনাৰ ইয়াত কোনো আপোনাৰ কৃত্ৰিমতা নাই একদম পুৰা বাঁহৰে নিৰ্মাণ কৰা এখন ধুনীয়া এখন আপোনাৰ ইকো পাৰ্ক আহিব দেখুৱাই দিলোঁ আজৰি সময় পাৰ কৰিবৰ কাৰণে আৰু এইফালে দেখাইছোঁ চাওক এইফালে আহিব পৰা এটা ধুনীয়া বাট তেওঁলোকে বনাই দিছে ফুল লগাইছে মানে পানীখিনিৰ কাৰণে বিশেষকৈ ভাল লাগে আৰু এইটো এটা ধুনীয়া পইণ্ট আৰু আমাৰ মৰমৰ বাৰ্থডেটো আজি আচলতে খুব ধুনীয়াকৈ আমি ইয়াতে উদযাপন কৰিলোঁ ইয়ালে আহিলে আপোনালোকে খোৱা বস্তু অৰ্ডাৰ দিব লাগিব আগতীয়াকৈ তেতিয়া তেওঁলোকে আপোনালোকৰ প্ৰয়োজন অনুসাৰে বনাই থ'ব আৰু মই ডেছক্ৰিপশ্যনত সেই কণ্টেক্ট নাম্বাৰটো দি দিম আপোনালোকে আগতীয়াকৈ যোগাযোগ কৰিব পাৰিব হয় আগতীয়াকৈ অৰ্ডাৰ কৰিলে আমি যি বস্তু আপোনালোকৰ যি অৰ্ডাৰ কৰে সেইটো আমি বনাই দিম আৰু কি কি আপোনাৰ ইয়াত পোৱা যায় ইয়াত মানে অৰ্ডাৰ কৰিলে আপোনালোকৰ যি অৰ্ডাৰ দিলে সেইটোকে বনাওঁ না কোক আপোনালোকৰ ইয়াত কি কি পোৱা যায় ইয়াত পোৱা যায় মানে মাংস পোৱা যাব মাংস মানে গাহৰি পোৱা যাব হয় হয় আৰু গাহৰি পোৱা যাব নে নাই পুৰা গাহৰি চুঙাত দিয়া পোৱা যাব চুঙাত দিয়া কচু পোৱা যাব মানে আৰু ভাত বিচাৰে যদি ভাত লগত মানে পোৱা যাব ইয়াত আপোনাৰ নিৰামিষ ভাত কিমান নিৰামিষ আপোনাৰ 60 টকা 60 টকা ন আৰু আপোনাৰ মাংস ভাত হলে 120 টকা
মাংস ফুল প্লেট 120 টাকা 120 টাকা হয় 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 গাহৰি মাংস 120 120 আৰু মুৰ্গী মাংস মুৰ্গী লোকেল হলে 20 কিমান 150 টাকা আৰু বয়লাৰ হলে বয়লাৰ হলে এই মানে গাহৰি জিমানটো লৈছে মানে কি মানে ন 120 টকা জনাই থও যে ইয়া সব বাহৰে নিৰ্মিত বনুৱা সামগ্ৰী সমূহ আৰু 12 বছৰ তলৰ লৰা ছালিৰ কাৰণে ইয়া নিৰ্মাণ কৰিছে ডাঙৰ মানুহ উঠিলে ভাগিব বেয়া নাপাব বুলি তেওঁলোকে কৈছে পইঠালংস ইকো কেম উন্নয়ন সমিতি আৰু মোৰ এই ভিডিঅটোৰ জৰিয়তে অনুৰোধ জনাইছো ডাঙৰ যাতে নুঠে সদায় 12 বছৰ তলৰ লৰা ছালিক উঠিবলৈ দিয়ে মৰমে আজি খুব ফূৰ্তি কৰিছে আৰু লগতে চিলচিলিও আছে অভিপ্ৰিয়া বৰা আজিলে টাটা বাই বাই ভিডিঅ'টো ইমানতে সামৰিব লাগিব মৰমৰ জন্মদিনৰ কাৰণে আজি আহিলোঁ এই যিখন ইক' পাৰ্ক আছে আপোনাৰ কাৰ্বি ব্লক বুলি কোৱা হয় ডেছক্ৰিপশ্যনত মই আপোনাৰ লিংকবোৰ দি দিছোঁ আপোনালোকে মোৰ পেজটো ফ'ল' কৰিব পাৰে আৰু মোৰ যি ইনষ্টাগ্ৰাম আই ডি আছে সেইটোও ফ'ল' কৰিব পাৰে আৰু ৰক্তিম হাজৰিকাৰ ৰিয়েল হিৰো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰাব আৰু অল ন'টিফিকেশ্যনটো আপোনালোকে ক্লিক কৰিব আৰু বন্ধুসকল আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখালোঁ এখন ধুনীয়া পাৰ্ক চাই পেলাই কেনেকুৱা পাইছে কমেণ্ট কৰি পেলাই জনাব আজিলৈ বাই বাই